সাবস্ক্রাইব কৰক ডিস্কভারি আসাম বিভিন্ন বিষয়ৰ বহুতো আমোদজনক ভিডিঅ'ৰ বাবে আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰক ভিডিঅ'বোৰ নিয়মীয়াকৈ চাবলৈ। হে বন্ধুসকল, আজি আপোনালোকক লৈ যাম মহাপুৰুষ শংকৰদেৱৰ জন্মস্থান নগাঁও জিলাৰ বটদ্ৰৱালৈ। এয়া আমি পাই গ'লোঁ বটদ্ৰৱা থানলৈ যোৱা মোৰ ৰাস্তাটো। উল্লেখযোগ্য যে বটদ্ৰৱা নগাঁও চহৰৰ পৰা প্ৰায় 16 কিলোমিটাৰ পশ্চিমত অৱস্থিত। এয়া আমি পালোহি, ইয়াত পাৰ্কিঙৰ সুব্যৱস্থা আছে, গতিকে আমি বাইকখন ইয়াতে থৈ লওঁ। আমি প্ৰৱেশ কৰিছোঁ বটদ্ৰৱা থানলৈ। এয়া আপোনালোকে চাব পাৰিছে, সোমাই প্ৰথমতে পোৱা যায় এখন সভাঘৰ। আমি আৰু আগুৱাই যাম, আগুৱাই আহি প্ৰথমতে পোৱা যায় প্ৰশাসনিক নিয়ন্ত্ৰণ কক্ষ, তাৰপিছত দূৰ দূৰণিৰ পৰা অহা লোকসকলৰ বাবে কাপোৰ সলোৱা কোঠা, আৰু পৰৱৰ্তী কোঠাবোৰ সুস্পষ্টভাৱে আপোনালোকে নিশ্চয় চাব পাৰিছে। এতিয়া আমি সোমোৱাই যাম মূল কীৰ্তন ঘৰৰ ফালে। ইয়াত প্ৰথমতে সোঁহাতে পোৱা যায় নৈবেদ্য গৃহ, পোনে পোনে নাটঘৰ য'ত ভাওনা আদি অনুষ্ঠিত হয়। এয়া আপোনালোকে চাব পাৰিছে বটদ্ৰৱা সত্ৰৰ মূল নামঘৰটো, যাক কীৰ্তন ঘৰ বুলি কোৱা হয়। ইয়াৰ সন্মুখতে আছে এজোপা 600 বছৰীয়া পুৰণি শিলিখা গছ। এতিয়া আমি যাত্ৰা কৰিছোঁ আকাশী গংগাৰ ফালে। বাওঁফালে প্ৰত্যক্ষ কৰিব পাৰিছে এখন দেৱাল য'ত সুন্দৰ সুন্দৰ দৃশ্য আৰু বাণী খোদিত কৰা আছে। এয়া আকাশী গংগাৰ পাৰ। পাৰত আছে আই খেৰসুতিৰ নামত এখন সাংস্কৃতিক মঞ্চ। আগুৱাই গ'লে বাওঁহাতে পোৱা যায় অতিথিশালা, অৰ্থাৎ দূৰ দূৰণিৰ পৰা অহা যাত্ৰীসকলৰ বাবে ৰাতি থকাৰো সুব্যৱস্থা ইয়াত আছে। লগতে আছে সংগ্ৰহালয় অৰ্থাৎ মিউজিয়াম। এয়া আকাশী গংগা, সুবিশাল আৰু সৌন্দৰ্যময় আকাশী গংগা। এতিয়া আমি যাত্ৰা কৰিছোঁ দৌল মন্দিৰৰ পিনে। আমি পাই গ'লোঁ দৌল মন্দিৰ। ইয়াত প্ৰথমতে বাওঁহাতে পোৱা যায় এখন উদ্যান। আপোনালোকে চাব পাৰিছে দৌল মন্দিৰৰ অতি সুন্দৰ চৌহদ। এয়া দৌল মন্দিৰ যি আজি বন্ধ আছে, বহু ভক্তৰ ভিৰ হ'লেহে ইয়াক খুলি দিয়া হয়। বন্ধুসকল, অতি কম সময়ৰ ভিতৰত আমি আপোনালোকক বটদ্ৰৱা থান দৰ্শন কৰালোঁ। আশা কৰোঁ ভিডিঅ'টো নিশ্চয় ভাল পাইছে। যদি সঁচাকৈ ভাল পাইছে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু এনেকুৱা বহুতো ভাল ভাল ভিডিঅ'ৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় আই অসম।